15 দিনৰ বাবে বন্ধ সৰুসজাই কোভিড হস্পিটাল জিএমসিলৈ স্থানান্তৰ কোভিড ৰোগীক আমাৰ কেসেছ বহুত কমি হৈছে ইভেন কামৰূপ মেট্ৰত 77 70 50 এনিকুৱা কেছ হিয়াত আছে ফৰ মেন পাৱাৰ মেনেজমেণ্ট অলছো ছিষ্টাৰ ষ্টাফ গোটেই এইখিনি আমি ইয়ালৈ শিফ্ট কৰি আছো আন্তঃগাঁথনি দুৰ্বল ৰোগীৰ সংখ্যা কম হোৱাৰ বাবে সৰুসজাই কোভিড হাস্পাতালত থকা প্ৰায় 41 জন ৰোগীক স্থানান্তৰ কৰা হয় গুৱাহাটী মেডিকেল কলেজ হাস্পাতালৰ লগতে বিভিন্ন কোভিড কেয়াৰ চেণ্টাৰলৈ 4 ৰোগী স্ক্ৰাব টাইফাছ ৰোগত আক্ৰান্ত হাস্পাতালখনত হঠাৎ প্ৰাদুৰ্ভাৱ ঘটা চিকৰা জাতীয় এনে পোকে চৰ্মৰোগৰ সৃষ্টি কৰিছে বহুজনৰ দেহত কোভিডৰ তৃতীয় লহৰে সংহাৰী ৰূপ ধাৰণ কৰাৰ সম্ভাৱনাই প্ৰকট তেনে পৰিপ্ৰেক্ষিতত কোভিডৰ তৃতীয় ঢৌৰ বাবে হাস্পাতালখন সাজু কৰাৰ আশ্বাস গুৱাহাটী মেডিকেল কলেজ হাস্পাতালৰ অধীক্ষক অভিজিৎ শৰ্মাৰ স্ক্ৰাব টাইফি টাইফাছ কেছেছ দুজন তিনিজন 4 জন আই থিংক পেচেণ্ট বা ডক্টৰ আৰু হেয়া পাইছে নিগনিত কাণত ফ্লি এটা থাকে চিকৰা টাইপ সেই ফ্লিটোৱে কামোৰে কিন্তু কথাৰ মিল নাই অধীক্ষক আৰু স্বাস্থ্যমন্ত্ৰী স্ক্ৰাব টাইফাছৰ সন্দৰ্ভত অৱগত নহয় স্বাস্থ্যমন্ত্ৰী কেশৱ মহন্ত সাংবাদিকে বাৰম্বাৰ এই সন্দৰ্ভত প্ৰশ্ন কৰাৰ স্বত্তেও এই বিষয়ে অৱগত নহয় বুলি মন্তব্য স্বাস্থ্যমন্ত্ৰীগৰাকীৰ হাস্পাতালখনত ৰোগীৰ গাত দেখা দিয়া এনে নতুন ৰোগে এতিয়া সকলোকে সচকিত কৰি তুলিছে কিন্তু স্বয়ং মন্ত্ৰীয়ে এই ক্ষেত্ৰত অজ্ঞতা প্ৰকাশে সকলোকে আচৰিত কৰি তুলিছে ব্যুৰো ৰিপৰ্ট প্ৰাগ নিউজ